প্ৰমোদ বৰুৱাৰ নেতৃত্বত আজি বিটিআৰ নতুন পৰিষদৰ শপথ গ্ৰহণ। মুখ্য কাৰ্যবাহী হিচাপে শপথ ল'ব প্ৰমোদ বৰুৱে, আনহাতে উপ মুখ্য কাৰ্যবাহী সদস্য হিচাপে শপথ ল'ব গোবিন্দ বসুমতাৰীয়ে। আৰু ইয়াৰ বাহিৰেও বিজেপিৰ ধৰ্মনাৰায়ণ দাস, দিগন্ত বৰুৱা আৰু গণসুৰক্ষা পাৰ্টীৰ ঘনশ্যাম দাসে গ্ৰহণ কৰিব শপত। কোকৰাঝাৰৰ বডোফা নগৰৰ গ্ৰীণ ফিল্ডত পুৱা 10:30 অৰ্থাৎ কিছু সময়ৰ পিছতে অনুষ্ঠিত হ'ব এই শপত গ্ৰহণ কাৰ্যসূচী। আৰু উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি বহু নেতা, ৰাজনৈতিক নেতা। আমি পৰিৱেশ আপোনালোকক পুৱাৰে পৰা দেখুৱাই আছোঁ আৰু আজি বিটিআৰত শপত গ্ৰহণ অনুষ্ঠান ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু বহু সংখ্যক লোক আহি উপস্থিত হৈছে। 17 বছৰৰ হাগ্ৰামা মহিলাৰে যি ৰাজত্ব, এই ৰাজত্বৰ অৱসান ঘটাই প্ৰতিপৰ্তনৰ আশাত সকলো এইদৰে ওলাই আহিছে। হেজাৰ হেজাৰ লোক চকুৰে মণিব পৰালৈকে কেৱল মানুহ আৰু মানুহ দেখিবলৈ পোৱা গৈছে। বহু লোক এয়া কিছু সাংস্কৃতিক কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আৰু কিছু সময় পিছতেই এই শপত গ্ৰহণ অনুষ্ঠান আৰম্ভ হ'ব। হিমন্ত বিশ্ব শৰ্মাৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালসহ বহু ৰাজনৈতিক নেতা উপস্থিত থাকিব এই শপত গ্ৰহণ অনুষ্ঠানত। আমাৰ ৰাজত্বৰ অৱসান ঘটাই আজি পৰিৱৰ্তনৰ বাবে সকলো ওলাই আহিছে আৰু পৰিৱৰ্তনৰ আশা আৰু পৰিৱৰ্তনৰ প্ৰতিশ্ৰুতিৰ আজিৰ এই সন্ধিক্ষণত সাক্ষী হ'বলৈ বহু সংখ্যক লোক আহি উপস্থিত হৈছেহি। আৰু কিছু সময় পিছতে, কেইটামান মুহূৰ্ত বাকী, তাৰ পিছতে এই অনুষ্ঠানৰ শুভাৰম্ভণি হ'ব আৰু আজি প্ৰমোদ বৰুৱাৰ নেতৃত্বত নতুন পৰিষদ গঠন হ'ব। ইতিমধ্যে এয়া কিছু সাংস্কৃতিক কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে, আমি পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ। পূৰ্বে বডোফা উপেন্দ্ৰ নাথ ব্ৰহ্মৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োৰ বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত লোৱাৰ পূৰ্বে বড়ো নেতাজনলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে এইদৰে প্ৰমোদ বড়োৱে। আমি সেই মুহূৰ্তৰ কিছু ভিজুৱেলছ আপোনালোকক দেখুৱাইছোঁ। শপত গ্ৰহণৰ পূৰ্বে এইদৰে বডোফা উপেন্দ্ৰ নাথ ব্ৰহ্মৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ইউ পি পি এলৰ সভাপতিগৰাকীয়ে। আৰু বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত লোৱাৰ পূৰ্বেই বড়ো নেতাজনলৈ এইদৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে প্ৰমোদ বড়োৱে।